সর্বসাধারণ রাইজর মূরত আন এক মাধমার সরকারের আকো মাধমার, এবার মূল্য বৃদ্ধি ঘটাব সরকারি চিকিৎসা মহাবিদ্যালয় হসপিটাল চিকিৎসা সেবার 20% পর্যন্ত বৃদ্ধি করা হব চিকিৎসা সেবার মাচুল। 1 আগস্টের কার্যকরী হব সরকারি চিকিৎসা মহাবিদ্যালয় হসপিটালের এই নতুন নিরিখ। স্বাভাবিকতেই এতিয়ারে পৰা সরকারি চিকিৎসাও ব্যয়বহুল হব সর্বসাধারণ লোকের বাবে। সরকারখনে সম্মুখীন হওয়া বিত্তীয় সংকটের জোড়া মারিবলৈকে স্বাস্থ্য সেবারও মাচুল বৃদ্ধি করার সিদ্ধান্ত গ্রহণ করেছে সরকারখনে। সরকারি চিকিৎসা বিনামূলীয় হওয়ার বিপরীতে এতিয়া গাঁঠির ধন ভাঙি সকল ধরনের চিকিৎসা করব লাগিব অধিক মূল্য ভরি। ঔষধের ব্যাপক মূল্য বৃদ্ধিয়ে সাধারণ লোকের কঁকাল বেঁকা করার পিছতে এইবার সরকারি চিকিৎসা মহাবিদ্যালয় হসপিটালত মাচুল বৃদ্ধি করব খোঁজা সিদ্ধান্তই সৃষ্টি করেছে বিরূপ প্রতিক্রিয়ার। উল্লেখযোগ্য যে রাজ্যত ইখনের পিছত সিখন সরকারি চিকিৎসা মহাবিদ্যালয় স্থাপন হওয়ার পিছত সকল ধরনের রোগীয় চিকিৎসার বাবে ঢাপলি মেলে চিকিৎসা মহাবিদ্যালয় সমূহলৈ। এতিয়া 20% মাচুল বৃদ্ধি হওয়ার পিছত সরকারি চিকিৎসা আর বেসরকারি খণ্ডর চিকিৎসার মাজত কোনো বিশেষ পার্থক্য না থাকিব। ইফালে সরকারে নার্সিং হোম সমূহত আয়ুষ্মান কার্ড উঠাই দিয়ার পিছত আন এক মাধমার পড়ছে সাধারণ রোগীর উপর। স্বাভাবিকতে এতিয়া প্রশ্ন উঠিছে, সরকারে সাধারণ লোকক সকাহ দিয়ার বিপরীতে বিভিন্ন ক্ষেত্রত কর আর মাচুল বৃদ্ধি করে কঁকাল বেঁকা করব খুঁজিছে নাকি? দাম বৃদ্ধি মাচুল বৃদ্ধিরে সরকারে বিত্তীয় সংকট দূরীকরণ করব খুঁজিছে নাকি বলেও সর্বত্র প্রশ্ন উঠিছে। অবশ্যে স্বাস্থ্য বিভাগে প্রস্তাব গ্রহণ করেছে যদিও স্বাস্থ্য বিভাগের দায়িত্ব থাকা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় কি সিদ্ধান্ত লয় সেয়া সময়ত স্পষ্ট হব। কিন্তু যদি 20% মাচুল বৃদ্ধি হয় তেনেহলে সরকারি চিকিৎসা মহাবিদ্যালয় হসপিটাল, বিশেষকৈ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হসপিটাল অথবা ডিব্ৰুগড়ৰ চিকিৎসা মহাবিদ্যালয় হসপিটাল বা যোৰহাট চিকিৎসা মহাবিদ্যালয় হসপিটাল, যিকোনো আপনি চিকিৎসা মহাবিদ্যালয় হসপিটালত গলে তাত এতিয়া এক্সরে করতে, MRI করতে বা আন আন পরীক্ষা পাতি করতে বা CT স্ক্যান করতে, যিকোনো পরীক্ষা নিরীক্ষাত বা যিকোনো ডক্টরক দেখুৱাৰ ব্যবস্থাতেই হোক, প্রতিটো ক্ষেত্রতে 20% অতিরিক্ত মাচুল ভৰিব লাগিব। এতিয়ার তুলনাত 20% মাচুল বৃদ্ধি হব এই প্রস্তাবত সেইটোৱেই কোৱা হৈছে। এতিয়া যদি সেই প্রস্তাবটো গ্রাহ্য হয় তেনেহলে স্বাভাবিকতেই সর্বসাধারণের উপর এয়া এক রাম টাঙুন। বর্তমান আমার জ্যেষ্ঠ সাংবাদিক হীরক জ্যোতি মালাকার আছে ফোনলাইনত। হীরক, অতি দুর্ভাগ্যজনক খবর। অতি দুর্ভাগ্যজনক খবর যে যেহেতু এফালে চাও যে মূল্য বৃদ্ধি আৰু আনফালে ইতিমধ্যে চৰকাৰী চিকিৎসা সেৱা এই চিকিৎসা সেৱাৰ মাচুল বৃদ্ধি কৰাৰ এক প্ৰকাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য স্বাস্থ্য বিভাগে। আৰু সেয়ে নহয়, 1 আগষ্টৰ পৰা কাৰ্যকৰী হোৱাকৈ যিহেতু যিবোৰ চৰকাৰী সেৱা আছে সেই চৰকাৰী সেৱাৰ 20% মাচুল বৃদ্ধি কৰা হ'ব বুলি ইতিমধ্যে জানিব পৰা গৈছে। আৰু চিকিৎসা কেন্দ্ৰৰ আচলতে এই যিবোৰ চৰকাৰী চিকিৎসালয় আছে এই চিকিৎসালয় কিমান ক'ত কিমান মাচুল বাঢ়িব এই বিষয়ে যিহেতু ইতিমধ্যে কোনো ধৰণৰ স্পষ্টকৈ প্ৰকাশ কৰা নহয় নাই যদিও দুই দিনতে এখন নটিফিকেশন সকলোবোৰ স্পষ্ট হৈ পৰিব যে এই 20% ক'ত ক'ত বৃদ্ধি হ'ব। আৰু সাধাৰণতে চাব যায় যিবোৰ চৰকাৰী চিকিৎসালয় আছে চৰকাৰী চিকিৎসালয়ত যিসকল দুখীয়া শ্ৰেণীৰ লোক আছে সেই দুখীয়া শ্ৰেণীৰ লোকসকল আহে আৰু আহি যিহেতু তেওঁলোকে চিকিৎসা প্ৰদান চিকিৎসা লাভ কৰে। কিন্তু এই মাচুল বৃদ্ধিয়ে এক প্ৰকাৰ তেওঁলোকৰ ক্ষেত্ৰতো যে বিপদত পেলাব এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে। আৰু বিশেষকৈ ইয়াৰ পিছত যদি চাব যায় আপুনি চৰকাৰী খণ্ড আৰু ব্যক্তিগত খণ্ডৰ মাজত কোনো ধৰণৰ বিভেদ পাৰ্থক্য নাথাকিব, কাৰণ চৰকাৰী খণ্ডতো চাব যায় কম মূল্যত যিহেতু তেওঁলোকে চিকিৎসা লাভ কৰে। কিন্তু তাৰ বিপৰীতে ব্যক্তিগত খণ্ডত কিন্তু যিবোৰ এক্সৰে কৰা হয় MRI কৰা হয় কিন্তু সেইবোৰ যদি চাব যায় সেইবোৰ 30% মানে বৃদ্ধি বা 40% বৃদ্ধি হোৱা দেখিবলৈ পোৱা যায় যিবোৰ চৰকাৰী যিটো ৰেট আছে চৰকাৰী ৰেটতকৈ। তাৰ পৰা এটা কথা স্পষ্ট কৰিব যে এতিয়াৰ পৰা হয়তো 1 আগষ্টত যি এই প্ৰস্তাৱ গ্ৰহণ কৰা হয় বা এই যি এই প্রস্তাবটোর কথা, এতিয়া এই প্রস্তাবটো গ্রাহ্য করবনে নকরে, মানে গ্রাহ্য করাটো কিমান শতাংশ সম্ভাবনা আছে বলে কব পারি? নিশ্চয়কৈ চাওক যে 1 আগষ্টৰ পৰা যিহেতু এই মাচুল বৃদ্ধিৰ যি প্ৰস্তাৱটো লোৱাৰ সম্ভাৱনা ইতিমধ্যে প্ৰকট হৈ পৰিছে। কিন্তু এই বিষয়ে ইতিমধ্যে মুখ্যমন্ত্ৰী তথা স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কোনো ধৰণে স্বাস্থ্য বিভাগ যিহেতু তেওঁৰ দায়িত্বত আছে এই মুহূৰ্তলৈ কিন্তু কোনো ধৰণৰ স্পষ্টকৈ প্ৰকাশ কৰা নাই। হয়তো এই বৃহস্পতিবাৰে এখন বৈঠক অনুষ্ঠিত হ'ব যিবোৰ যিসকল আচলতে চৰকাৰী চিকিৎসা মহাবিদ্যালয় আছে সেই মহাবিদ্যালয়ৰ অধ্যক্ষসকলৰ লগত লৈ এখন মুখ্যমন্ত্ৰী বৈঠক অনুষ্ঠিত হ'ব। মুখ্যমন্ত্ৰী যিহেতু স্বাস্থ্য বিভাগ নিজৰ হাততে আছে আৰু সেই বৈঠকতে আচলতে সিদ্ধান্ত গ্ৰহণ কৰিব যে এইটো কিমান দূৰ গ্ৰহণযোগ্য হয় বা কিমান দূৰ আগুৱাই লৈ যাব পাৰি। ইয়াৰ পূৰ্বেও যিহেতু চাব যায় 2-3 বছৰ পূৰ্বে যিহেতু চিকিৎসা সেৱাৰ মূল্য চিকিৎসা সেৱাৰ যিহেতু যি মাচুল বৃদ্ধি এক সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল কিন্তু বিভিন্ন দলৰ
প্রতিক্রিয়ার পিছত বা বিভিন্ন ধরনের বিভিন্ন ধরনের মতের পিছত সেয়া কিন্তু প্রস্তাব বাতিল করা হওয়া দেখবলে পাওয়া গেছে। এক আগস্ট পর আসলে যু চিকিৎসা সেবা আসলে সরকারি চিকিৎসা সেবা সেই চিকিৎসা সেবার মাচুল বৃদ্ধি ইতিমধ্যে সম্ভাবনায় হয়েছে বলে এক প্রকার কব বিচারিছে। হীরক, এটা সম্ভাবনার কথা কোয়া হয়েছে যদি গ্রাহ্য হয়ে যায় এক আগস্টর পর প্রযোজ্য হয়ে যাব, কিন্তু চমুক জানি বিচারিছো দরিদ্র লোকসকল কেন ধরনের সমস্যার সম্মুখীন হব আর এই 20% মাচুল বৃদ্ধিত কি কি সুমায় পড়ব, সকলে সুমায় পড়ব না? নিশ্চয়কৈ ইয়াত যদি চাব 20% যে সরকারী যুব সেবা হয় সেইটো যদি আপনি চাব যে জি এম চি এস যায় তেনে টিকেট যেহেতু কাটিব লাগে আগতে, এতিয়া বর্তমান টিকেটের দাম 10 টকা আছে, হয়তো পিছলে এই টিকেটের দাম যদি এই প্রস্তাব লওয়া হয় বা এই যেহেতু মাচুল বৃদ্ধি করা হয় তেন্তে 20% বৃদ্ধি হয় তাত 12-13 টকা পর্যন্ত হব। ঠিক একেদরে এম আর আই হোক বা যে ই সি সি হোক বা আন কিবোর আসলে এক্স রে হোক সেই এক্স সমূহতো কিন্তু মূল্য বৃদ্ধি হওয়াটো বা মাচুল বৃদ্ধি হওয়াটো এক প্রকার নিশ্চিত হয়ে পড়ছে। আসলে যুব সেবা আসলে সরকারি যুব সেবা অপারেশন ক্ষেত্রতে হোক বা আন আন যুব ক্ষেত্রে হোক ক্ষেত্রতে হোক যুব সেবা আসলে আগবাইছে সরকারি ফালৰ পৰা যিবোৰ মাচুল লোৱা হয় সেই মাচুল সমূহত যদি 20% বৃদ্ধি কৰা হ'ব। কিছুমান এনে এডি টেষ্ট আছে যিবোৰ আচলতে মাচুল লোৱা কোনোপতে লোৱাই নহয় আগৰ পৰা, সেইবোৰ ক্ষেত্ৰত কিন্তু এই যিখন এই নীতি বা এই যি প্ৰস্তাৱ সেই প্ৰস্তাৱ কিন্তু প্ৰযোজ্য নহ'ব। বা পূৰ্বতে উল্লেখ কৰা নাই এতিয়াও উল্লেখ কৰিম যে যিবোৰ আচলতে টেষ্ট আচলতে মই যিবোৰ টেষ্ট ই চি জি হওক বা ইকৈ হওক বা আন আন যিবোৰ টেষ্ট সেই টেষ্টত পইচা লোৱা হয়, যদি নিৰ্দিষ্ট এটা ধন লোৱা হয় সেই ধন যদি চাব যায় ইক' টেষ্টত যদি 100 টকা লোৱা হয় এতিয়া ইক' টেষ্ট হ'বগে 120 টকা বা 130 টকা পর্যন্ত। একেদরে অস্ত্রোপচার ক্ষেত্রত যুব অস্ত্রোপচার আছে বা যুব অপারেশনের ক্ষেত্রে যেটা আয়ুষ্মান কার্ড প্রযোজ্য হয় দুখিয়া শ্রেণীর লোকসকলের বাবে, আয়ুষ্মান কার্ডের ধনটো অর্থাৎ এটা অপারেশন যদি পূর্বতে 5,000 টকা এতিয়া 5,000 টকা হয়েছিল তাহলে চাব যায় যে 20% বৃদ্ধি হব তার হয়তো 7,000 টকা পর্যন্ত হব। এনে ধরনের 20% বৃদ্ধি যদি হয় আর 1 আগস্টের পর ইয়া প্রযোজ্য হব বলে কৈছে। এতালেক চূড়ান্ত যে সিদ্ধান্ত এই সিদ্ধান্ত মুখ্যমন্ত্রী গ্রহণ করবেন, কিন্তু জানিব পৰা অনুসৰি ইতিমধ্যে যেটো নোটিফিকেশন এখন যেটো ইতিমধ্যে প্রস্তুত কৰি থকা হৈছে তাতে সকলোকে স্পষ্টকৈ লিখা আছে যে কত কিমান মাচুল বাঢ়িব। আর এই বিষয়ে যুব সরকারি হসপিটাল আছে সরকারি হসপিটাল কর্তৃপক্ষ এখন হয়তো সংবাদমেল যদি এইটো প্রযোজ্য হয় তেনে সংবাদমেল সম্বোধন করব। নিশ্চয় ধন্যবাদ জনাইছো হীরক এইখানে তথ্যের বাবে। একাংশ জিলা আয়ুক্তর কাম কাজক লৈ সন্তুষ্ট নহয় স্বয়ং মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। আসনি মতে সংশ্লিষ্ট জিলাসমূহত কাম হোৱা নাই বলে আক্ষেপ প্রকাশ করে মুখ্যমন্ত্রী এনে জিলা আয়ুক্তসকলক শুনালে কঠোর বাণী। উন্নয়নের ক্ষেত্র জিলা ভিত্তিক বৈষম্য দূর করবলেও জিলা আয়ুক্তসকলক নির্দেশ দিয়ে মুখ্যমন্ত্রী। জিলা আয়ুক্তসকলক ফিল্ডত থাকি কাম করার লগতে অতিরিক্ত জিলা আয়ুক্তসকলক সপ্তাহত দুবারকৈ ফিল্ডত কাম কাজ চারও নির্দেশ দিয়ে মুখ্যমন্ত্রী। উল্লেখযোগ্য যে আজি দিসপুরত সকলো জিলা আয়ুক্তর সহ আসনি রূপায়ণ সন্দর্ভত গুরুত্বপূর্ণ বৈঠক অনুষ্ঠিত করেছিল মুখ্যমন্ত্রীগুলো। এই বৈঠকতে মুখ্যমন্ত্রী একাংশ জিলা আয়ুক্তর বিরুদ্ধে প্রকাশ করে অসন্তুষ্টি। মুখ্যমন্ত্রীর এই অসন্তুষ্টিয়ে স্পষ্ট করে দিছে যে এতিয়াও বহু জিলাত রূপায়ণ হওয়া নাই সরকারে গ্রহণ করা বিভিন্ন অভিলাষী আসনি। কিন্তু মুখ্যমন্ত্রীর এই কঠোর স্থিতির পিছত জিলা আয়ুক্তসকলের গা লড়ে নে নাই সেয়াহে লক্ষণীয় হব। আপোনালোকে গভর্নমেন্ট যেবিলাক কাম কাজ চলি আছে ডিসি সকলে একটিভলি নিজক ইনভলভ করিব লাগে। আমি যেতিয়া সোশ্যাল ওয়েলফেয়ার ডিসকাস করি উইমেন চাইল্ড ডিপার্টমেন্ট যেতিয়া আমি গম পাম যে অঙ্গনবাদী কেন্দ্র বিলাক কিমান হয়েছে কিমান হওয়া নাই। ইলেকশনের সময়ত মই কেইবাটাও মডেল অঙ্গনবাদী নিজে মই চাল আন ইউনিফর্মিটি এমং দ্য ডিস্ট্রিক্ট কিছুমান জিলা ই অত্যন্ত ভাল হয়েছে আর কিছুমান জিলা সি ভাল হওয়া নাই। এস্টিমেট একটা স্ট্রাকচারটো একটা কিন্তু করবাত ভাল হয়েছে করবাত ভাল হওয়া নাই। অসমৰ মানুহক এটা এনেকুৱা ফিলিংস দিব নালাগে যে উই লিভ ইন এ প্রিভিলেজ ডিস্ট্রিক্ট আদার লিভ ইন এ লেস প্রিভিলেজ ডিস্ট্রিক্ট। হব এইটো ধুবুরী হয়েছে গতিকে ধুবুরীটো এনেকুৱা বোলে এইটো ডিব্ৰুগড় হয়েছে গতিকে এইটো অলপ ভাল হব বোলে এইটো জালুকবাৰীত হৈছে চি এমৰ সমষ্টি ভাল হব বোলে এইটো কাকিছাৰাত হৈছে নাই ভাল হব নালাগে। এই যিটো ফিলিংস অফ আন ইউনিফৰ্মিটি এইটো আমি দূৰ কৰিব পাৰো যদি আমি এই ধৰণৰ প্ৰজেক্ট বিলাকত আমি চিমিলাৰ ৰিজাল্ট এটা ডেলিভাৰ কৰিব পাৰো। ইয়াৰ কাৰণ কি যে যেতিয়া আমাৰ ডিষ্ট্ৰিক্টৰ মই যোৱাবাৰ কৈছিলো যিমান ডিষ্ট্ৰিক্টত অফিচাৰ থাকে সদায় টিমটোৰ 1/3 ফিল্ডত ৰাখিব লাগে।
অফিসত কৈও আমি যেতিয়া মানুহৰ মাজত যাওঁ আমি সমস্যাবিলাক বুজি পাওঁ। সেইকাৰণে এটা দিন জিলা উপায়ুক্ত সকলে চাব লাগে যে নিজেও এদিন অফিসত থাকিব নালাগে আৰু অল অফিচাৰ্স এটা দিন ফিল্ডত থাকক। ইনস্পেকশনেদি আমি যেটা ইউনিফৰ্মিটি এটা এচিভ কৰিব পাৰিম তেতিয়া আমি বহুতখিনি আমাৰ সমস্যা আমি সমাধান কৰিব পাৰিম। আনফালে বহুচৰ্চিত অৰুণোদয় আঁচনিত ব্যাপক খেলিমেলি হোৱাৰ কথা স্বীকাৰ কৰিছে স্বয়ং মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অৰুণোদয়ৰ হিতাধিকাৰীৰ ধন অন্য লোকে জালিয়াতিৰে আত্মসাত কৰা বুলিও বিস্ফোৰক মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে। ৰাজ্যৰ 5ৰ পৰা 7% হিতাধিকাৰীয়ে এতিয়ালৈ অৰুণোদয়ৰ ধন পোৱা নাই বুলি মন্তব্য কৰি সেই ধন অন্য লোকে আত্মসাত কৰা বুলি অভিযোগ কৰে মুখ্যমন্ত্ৰীয়ে নিজেই। আনকি মৃত্যু হোৱা লোকৰ নামতো একাংশ পৰিয়ালে অৰুণোদয় আঁচনিৰ ধন উলিয়াই আছে বুলি অভিযোগ কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীৰ এই স্বীকাৰোক্তিয়ে স্বাভাৱিকতে এটা কথাই স্পষ্ট কৰি তুলিছে যে অৰুণোদয় আঁচনিৰ নামত ৰাজ্যত অন্যায়ভাৱে ধনী হৈছে একাংশ মধ্যভোগী তথা দালাল। কিন্তু এইসকলক চিনাক্ত কৰি কি ব্যৱস্থা গ্ৰহণ কৰিব সেই সন্দৰ্ভত কোনো মন্তব্য নকৰিলে মুখ্যমন্ত্ৰীয়ে। ফোন নম্বৰটো বেলেগ এজনৰ ফোন নম্বৰ দি দিছে আৰু যিহেতু কলমখিনি পূৰা হৈ গলে স্কেনিং হৈ যায়, কিছুমানে ফোন নম্বৰৰ জেগাত 10টা ডিজিট উপায় দিছে। যেতিয়া মানুহখিনি কথা পাতো মানুহখিনিয়ে উত্তৰ দিব নোৱাৰে। 2 নম্বৰ আৰু এটা সমস্যা হৈছে কি, যিহেতু বেলেগে ফিল আপ কৰি দিয়ে মানুহগৰাকীৰ পৰা যিটো পইচা উলিওৱাৰ যিটো পিন এ টি এম কাৰ্ডৰ নম্বৰটো ৰাখি একো একোজন মানুহে 6গৰাকী 7গৰাকী মানুহৰ অৰুণোদয় টকা যায়, 10 তাৰিখে যায়। আজিকালি গমেই পায় আমি এডভাৰটাইজ দি দিওঁ, পইচাটো যায় এ টি এম নম্বৰত উলিয়াই থাকে। একচুৱেল বেনিফিচিয়াৰীয়ে গম নাপায় যে মোৰ নামত পইচা আহি আছে। 5-7% কেচ ইলেকশ্যনৰ সময়ত, এইটো এটা পলিটিকেল সিস্টেমৰ ফিডবেক, ইলেকশ্যনৰ সময়ত যেতিয়া আমি কল চেন্টাৰত ফোন কৰিলো তেতিয়া আমি দেখিলো যোনে ফিল আপ কৰে বহুত পলিটিকেল এক্টিভিটিজৰ নম্বৰ আছে, যে এই সেই নম্বৰটো 100খন ফৰ্মত আছে, ছেম মোবাইল নম্বৰ, নম্বৰটো লিখালৈকে প্ৰব্লেম নাই। লগত দুখীয়া মানুহগৰাকীৰ পৰা যদি পিনটো লৈ লৈছে তেতিয়াহ'লে মানুহগৰাকীয়ে টকা নাপায়। এইবাৰ আমাৰ অৰুণোদয় থ্ৰীৰ সময়ত আমাৰ মিটিগেশ্যনটো এটা আমাৰ ডাঙৰ কাম হ'ব যে আমি যাতে মানুহক প্ৰপাৰলি আমি ট্ৰেইনিং দিব পাৰোঁ। 2 অক্টোবৰৰ পৰা আনুষ্ঠানিকভাৱে আৰম্ভ হ'ব উপজিলাৰ কাম কাজ। কামৰূপ জিলাত হ'ব 2খন উপজিলা। প্ৰথমে অস্থায়ী কাৰ্যালয়ৰ পৰা চলিব উপজিলাৰ কাম কাজ, একেলগে চলিব স্থায়ী কাৰ্যালয়ৰ নিৰ্মাণ কাৰ্য। কাইলৈ লোক নিৰ্মাণ বিভাগে উপায়ুক্তসকলক বা আয়ুক্তসকলক দেখুৱাব উপজিলাৰ কাৰ্যালয়ৰ নক্সা। জিলা আয়ুক্ত সন্মিলনত এই মন্তব্য মুখ্যমন্ত্ৰীৰ। আমি 2 অক্টোবৰ তাৰিখে অসমত উপজিলাসমূহ আনুষ্ঠানিকভাৱে আমি আৰম্ভ কৰিব লাগিব। উপজিলাৰ যিটো প্ৰশাসনিক ব্যৱস্থা, মহকুমা অব্লিক উপজিলাৰ যিটো প্ৰশাসনিক ব্যৱস্থা, তাক আমি 2 অক্টোবৰৰ পৰা আনুষ্ঠানিকভাৱে আৰম্ভ কৰিব খুজিছো। অহাকালি PWD ডিপাৰ্টমেণ্টে আপোনালোকক উপজিলাৰ যিটো আমি ভৱন হ'ব সেই ভৱনটোৰ আমি এটা ষ্ট্ৰাকচাৰ বনাইছো আৰু সেই ষ্ট্ৰাকচাৰটো আপোনালোকক প্ৰেজেণ্ট কৰিব। আমি ফাণ্ড চেংচনো ৰেডি কৰি ৰাখিছো। 2 অক্টোবৰত এটা অস্থায়ী কাৰ্যালয়ৰ পৰা উপজিলা আৰম্ভ হ'ব আৰু তাৰ লগতে আমি স্থায়ী কাৰ্যালয়টোৰ আধাৰশিলাও কৰিম। আৰু ইয়াৰ মাজতে মুখ্যমন্ত্ৰীৰ কঠোৰ নিৰ্দেশ, এতিয়াৰে পৰা ব্যয়বহুলতাৰে নহ'ব চৰকাৰী অনুষ্ঠান। চৰকাৰী কাৰ্যসূচীত আমিষৰ পৰিৱৰ্তে কেৱল নিৰামিষ খাদ্য ব্যৱহাৰৰ নিৰ্দেশ। ৰাজ্যিক অতিথিৰ বাহিৰে আন কাকো খুৱাব নোৱাৰিব আমিষ আহাৰ, কোনো চৰকাৰী বিভাগেও খুৱাব নোৱাৰিব আমিষ আহাৰ। জিলা আয়ুক্তক কাঢ়া নিৰ্দেশ মুখ্যমন্ত্ৰীৰ। চৰকাৰী কাৰ্যসূচীত এতিয়াৰ পৰা দিব নোৱাৰিব আমিষ খাদ্য। চৰকাৰী কাৰ্যসূচীৰ খাদ্য হ'ব সম্পূৰ্ণ নিৰামিষ। ৰাজ্যিক আলহীৰ বাহিৰে মুখ্যমন্ত্ৰী মন্ত্ৰী আমোলাক আপ্যায়ন কৰিব লাগিব নিৰামিষ খাদ্য। জিলা আয়ুক্ত বৰ্ণালী ডেকাই জুন মাহত
নলবাৰীত হোৱা কেবিনেট বৈঠকত মন্ত্ৰীসকলক বিভিন্ন আমিষ খাদ্য আপ্যায়ন কৰাৰ পিছতেই চৰকাৰী অনুষ্ঠানৰ খাদ্য বিধিক লৈ কঠোৰ নিৰ্দেশ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। এতিয়াৰে পৰা চৰকাৰে যিকোনো কাৰ্যসূচীত নচলিব আমিষ খাদ্য। চৰকাৰী কাৰ্যসূচীৰ খাদ্য হ'ব লাগিব সম্পূৰ্ণ নিৰামিষ। আয়ুক্তৰ ফালৰ পৰা নোখোৱালেও বিভাগেও মন্ত্ৰী আমোলাক খুৱাব নোৱাৰিব আমিষ খাদ্য। কেৱল বাহিৰৰ পৰা ৰাজ্যিক আলহীকহে আয়ুক্ত অথবা প্ৰশাসনে আপ্যায়ন কৰিব পাৰিব আমিষ খাদ্য। বাজেট হ্ৰাস কৰাৰ বাবে এই সিদ্ধান্তৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীৰ কঠোৰ স্পষ্ট কথা। কাৰোবাৰ মন গলে ধাবাত খাই আহিব। অথবা পাৰ্টি কাৰ্যালয়ত খাব। মোৰ ডায়েবেটিছ আছে, মই নাখাওঁ। একেদৰে সোমবাৰৰ লোকসেৱা ভৱনত হোৱা আয়ুক্ত সন্মিলনৰ জৰিয়তে ভি আই পি সংস্কৃতি উৎখাত কৰিবৰ বাবে মুখ্যমন্ত্ৰীয়ে দিলে কেতবোৰ নিৰ্দেশনা। সেই অনুসৰি জিলা আয়ুক্তসকলক কনভয়ৰ ক্ষেত্ৰতো নীতি নিৰ্দেশনা জাৰি কৰিছে মুখ্যমন্ত্ৰীয়ে। গুৱাহাটীৰ বাহিৰত ডি এছ পি মিলি গাড়ীসহ মুখ্যমন্ত্ৰীৰ কনভয়ৰ লিমিটেড 10খনৰো অধিক হ'ব নোৱাৰিব। বিধায়ক বা দলৰ মানুহৰ বাবে থাকিব কেৱল এখন গাড়ী। মুখ্যমন্ত্ৰী ভ্ৰমণৰ সময়ত জিলা প্ৰশাসনে বেৰিকেড দিয়াৰ ক্ষেত্ৰতো কঠোৰ স্থিতি গ্ৰহণ কৰিছে এই আয়ুক্ত বৈঠকতে। এতিয়াৰ পৰা মুখ্যমন্ত্ৰী বা ৰাজ্যপালৰ অনুষ্ঠানত বেৰিকেড দিয়াৰ সময়ত আলোচনাত বহিব লাগিব ডি চি আৰু এছ চি। লগতে মুখ্যমন্ত্ৰী ভ্ৰমণৰ বাবে দীৰ্ঘ সময় ধৰি নিৰাপত্তা বাহিনীৰ লোকক ৰাস্তাত কৰ্তব্যত নিয়োগ নকৰিবলৈ আহ্বান মুখ্যমন্ত্ৰীৰ। মুখ্যমন্ত্ৰীয়ে আয়ুক্তসকলক এইসমূহ নিৰ্দেশনা দিছে ঠিকেই, কিন্তু কিমান কাৰ্যকৰী হ'ব সেয়া সময়তহে হ'ব লক্ষণীয়। কেমেৰাত অঞ্জন ডেকাৰ সহযোগত হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। এইবাৰ বড়ো কছাৰী ছাত্ৰ পৰিষদত 17 কোটিৰ ব্যাগুম কেলেংকাৰী। পৰিষদৰ প্ৰাক্তন অধ্যক্ষ দম্বৰু মুছাহাৰীক চি এম ভিজিলেন্সৰ জেৰা। হাৰিয়ানা ছিকিমৰ কোম্পানীৰ পৰা টকা লুণ্ঠনৰ অভিযোগ। পি এ কল্লুল মহন্ত, নৃপেন ঢলিয়াৰ সহায়ত মুছাহাৰীয়ে এই দুৰ্নীতি কৰাৰ অভিযোগ। স্বয়ং শিক্ষামন্ত্ৰীয়ে চি এম ভিজিলেন্সত দিছিল অভিযোগ। ছোলাৰ লাইট দিল্লীত ভৱনৰ নামত মুছাহাৰীয়ে ঘনিষ্ঠক দিছিল ঠিকা। বড়ো কছাৰী ছাত্ৰ পৰিষদত 17 কোটি টকাৰ এয়া ব্যাগুম কেলেংকাৰীৰ খবৰ। পৰিষদৰ প্ৰাক্তন অধ্যক্ষ দম্বৰু মুছাহাৰীক চি এম ভিজিলেন্সৰ জেৰা। কাছাৰৰ ইছলামাবাদ এলেকাত প্ৰায় 12 কোটি টকাৰ ইয়াবা টেবলেট জব্দ হৈছে। কাছাৰ আৰক্ষীৰ এক বিশেষ অভিযানত জব্দ হয় প্ৰায় 40,000 ইয়াবা টেবলেট। এখন চাৰিচকীয়া বাহনৰ পৰা জব্দ হয় এই নিচাজাতীয় টেবলেটখিনি। নিচাজাতীয় সামগ্ৰী সৰবৰাহৰ অভিযোগত এজনক আটক কৰা হৈছে আৰু ঘটনা সন্দৰ্ভত সৰবৰাহকাৰীটোক জেৰা অব্যাহত ৰাখিছে আৰক্ষীৰ। শ্বুটিঙৰ সময়ত আঘাতপ্ৰাপ্ত হ'ল জনপ্ৰিয় অভিনেতা ৰবি শৰ্মা। কাহিলীপৰাত হৈ থকা শ্বুটিঙত আঘাতপ্ৰাপ্ত হয় ৰবি শৰ্মা। ৰুদ্ৰ নামৰ নতুন ছবিখনৰ শ্বুটিং চলি আছিল কাহিলীপৰাত। পাছত দিছপুৰৰ জি এন আৰ চি হস্পিটেলত চিকিৎসা কৰা হয় অভিনেতাগৰাকীক। একশ্যনৰ দৃশ্যগ্ৰহণৰ সময়ত মুখত সামান্য আঘাত পায় ৰবি শৰ্মাই। আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰে কথা পাতিছিল ৰবি শৰ্মাৰ সৈতে। আগবঢ়াইছোঁ ৰিপৰ্ট। অসমৰ হাৰ্টথ্ৰব জুবিন গাৰ্গ ইতিমধ্যে হস্পিটেলৰ বিচনাত আছে আৰু তেওঁক বৰ্তমান চিকিৎসাধীন হৈছে। তাৰ মাজতে আন এক খবৰ, অভিনেতা ৰবি শৰ্মা আঘাতপ্ৰাপ্ত হৈছে আৰু আঘাতপ্ৰাপ্ত ৰবি শৰ্মা ইতিমধ্যে জি এন আৰ চিলৈ লৈ যোৱা হৈছিল। তাৰপিছত তেওঁ বৰ্তমান যি শ্বুটিঙৰ স্থলীলৈ তেওঁক লৈ আছে। শ্বুটিং কৰি থকা অৱস্থাৰে তেওঁ আঘাতপ্ৰাপ্ত হৈছিল। আমি তেওঁৰ ওচৰলৈ যাব বিচাৰিছোঁ, পোনে পোনে তেওঁৰ পৰা জানিবলৈ যত্ন কৰিছিলোঁ দাদা, যিহেতু শ্বুটিঙৰ সময়তে আঘাতপ্ৰাপ্ত হৈছিল, কেনেকুৱা ধৰণৰ শ্বুটিং আছিল? যিহেতু একশ্যন চিন হৈ আছিল বুলি ইতিমধ্যে গম পোৱা গৈছে, এতিয়া দেখা পোৱা গৈছে যে আপোনাৰ শৰীৰত ইতিমধ্যে দাগ আছেই ঘটনাটো যদি আপুনি কয়। আমাৰ ৰুদ্ৰ চিনেমাখনৰ একশ্যনৰ শ্বুটিং চলি আছিলে আৰু
তাত গান শটস গুলিয়াৰ ছিকুৱেন্স আছিলে, তাত মানে এই প্ৰপাৰ্টিবিলাক যে ভাঙে, তাতে গ্লাছৰ টুকুৰা মানে ব্লাষ্ট হৈ পেলাই আহি এইটো মুখত সোমালে, চকুত নোসোমালে লাকি আৰু, আৰু মুখত সোমালে পাঁচটা জেগাত গ্লাছৰ টুকুৰা সোমাইছিলে, তাৰে দুটামান মই ইয়াতে লোকেশ্যনতে মই উলিয়াই দিলোঁ, কিন্তু বাকী তিনিটা ভিতৰলৈ সোমাই গৈছিল কাৰণে মই হেৰিত গৈ পেলাই জি এন আৰ চিত গৈ উলিয়াবলগীয়া হ'ল। গতিকে সেইটো তেওঁলোকে উলিয়াই দিলে, ব্লিডিং অলপমান হৈছিলে, এতিয়া ব্লিডিং ৰৈ গ'ল, বাকী আৰু এতিয়া মোৰ অন্য একো প্ৰব্লেম নাই, বাছ সেইখিনি দুখ পাইছিলোঁ, কিন্তু ঈশ্বৰে কৰাত আজি ৰাইজৰ যিটো কনচাৰ্ণ মই দেখা পালোঁ এই এক ঘণ্টা ডেৰ ঘণ্টা দুঘণ্টা সময়ৰ ভিতৰত, তাৰ কাৰণে মই আটাইৰে ওচৰত মই কৃতজ্ঞতা জ্ঞাপন কৰাইছোঁ আৰু মোৰ ধন্যবাদ মই জ্ঞাপন কৰিছোঁ যে তেওঁলোকৰ এই মৰম আশীৰ্বাদেই মোৰ কাম্য, আৰু এই আশীৰ্বাদ থাকিলে মই আৰু বহুত ভাল ভাল কাম কৰি যাম। আমি একশ্যন ছিকুৱেঞ্চেছ কৰোঁতে আমাৰ কেতিয়াবা ইঞ্জুৰি হয়, এনেকুৱা বহুত ইঞ্জুৰি আগতেও হৈছে এতিয়াও হৈছে, কিন্তু আমাৰ সদায় মনত এই কথাটোৱে থাকে যাতে দৰ্শক ৰাইজে এই আমি কৰা কষ্টবোৰ বুজি পায় বা ভাল পায়, তেওঁলোকে যাতে হললৈ আহি এণ্টাৰটেইন হয়, সেইটোৱে আমাৰ ইচ্ছা। গতিকে কেতিয়াবা অলপ বেছিকৈ কৰিবলৈ মন যায়, কৰোঁ, ইঞ্জুৰিও হয়, কিন্তু আটাইৰে আশীৰ্বাদ থাকিলে মই আছে কাৰণেই মই আজি একেবাৰে সুস্থ হৈ আছোঁ। ধন্যবাদ। এই আছিল ৰবি শৰ্মাতে তুমি দি কৈছে, আৰু যিহেতু শ্বুটিং চলি আছে, শ্বুটিঙৰ পৰৱৰ্তী পৰ্যায়ত তেওঁ কেনেকুৱা ধৰণৰ কামসমূহ আৰম্ভ কৰিব, বা যিহেতু শ্বুটিং চলি আছে তেওঁ কেতিয়ালৈ পুনৰ শ্বুটিং কৰিব, বৰ্তমান তেওঁ স্বাস্থ্য কেনেকুৱা, আমি তাৰ পৰা জানিবলৈ যত্ন কৰিম। যিহেতু ইতিমধ্যে আপুনি ইঞ্জুৰি হৈছেই, বৰ্তমান যিহেতু ৰেষ্টত থাকিবলৈ দিছে, কেতিয়াৰ পৰা আপুনি এনেদৰে আকৌ শ্বুটিং আৰম্ভ কৰিব? মই একচুৱেলি আজিয়ে কৰিব বিচাৰিছিলোঁ, কিন্তু অলপমান ব্লিডিং হোৱাৰ কাৰণে অলপ দুৰ্বল লাগি আছে এতিয়া, গতিকে আমাৰ ইউনিটৰ পৰা মোক দিয়া নাই তেওঁলোকে পাৰ্মিশ্যন শ্বুটিং কৰিবলৈ, গতিকে আজি মোক তেওঁলোকে পেকআপ দিলে, কিন্তু মোৰ বিশ্বাস মই কাইলৈ আকৌ কৰিম শ্বুটিং। এই ডাককেইটা যদি নাথাকে মই ডেফিনেটলি কৰিম। আপুনি সম্পূৰ্ণৰূপে সুস্থ এতিয়া? একেবাৰে সুস্থ, ঈশ্বৰৰ আশীৰ্বাদ, মোৰ ৰাইজৰ আশীৰ্বাদ, মই ভালে আছোঁ, আৰু কাইলৈ আকৌ শ্বুটিং কৰিম বুলি মই দৃঢ় বিশ্বাসী। এই সুযোগতে আপোনাক আৰু এটা কথা সুধিব বিচাৰিছোঁ, যিহেতু জুবিন গাৰ্গ ইতিমধ্যে তেওঁ হস্পিটেলত আছে, নেমকে হস্পিটেলত তেওঁ হস্পিটেল হৈ আছে, চিকিৎসাধীন হৈ আছে, তেওঁ যিহেতু ইতিমধ্যে যি চিজাৰ এটেক নামৰ ৰোগবিধত আক্ৰান্ত হৈছে, আৰু আপোনাৰো ইতিমধ্যে যি সৰু সুৰা এনেধৰণৰ ঘটনা সংঘটিত হৈছে, কি ক'ব বিচাৰিব জুবিন দাৰ হৈ? নাই, মই জুবিন মোৰ বন্ধু, আৰু জুবিনৰ প্ৰতি মোৰ মনত মৰম ভালপোৱা সদায় আছে, থাকিব, ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰোঁ ভালে থাকক। আৰু এতিয়াও জুবিনৰ ওপৰতো মানুহৰ যি মৰম, তাৰ প্ৰতি যি মানুহৰ ভালপোৱা ভাৱ আশীৰ্বাদ, সেয়া আছে। মই জানো জুবিন আকৌ সুস্থ হৈ উঠি আহিব। আমি আজি কেইদিনমান আগতে একেলগে বহি দুই এখন ছবিৰ পৰিকল্পনা কৰিছোঁ, গতিকে একেলগে কাম কৰাটো মোৰ মানে ইমান এটা মনৰ বিশ্বাস, মই জানো জুবিন একেবাৰে সুস্থ হৈ উঠিব এইকেইদিনৰ ভিতৰতে, চিন্তা নাই। ধন্যবাদ জ্ঞাপন কৰিছোঁ, এয়া আছে জনপ্ৰিয় অভিনেতা ৰবি শৰ্মা, আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যে তেওঁ সোনকালে সুস্থ হৈ উঠে, পুনৰ যাতে ৰাইজলৈ নতুন নতুন ছবি আগবঢ়াই দিব পাৰে, নতুন নতুন এনেকুৱা ধৰণৰ একশ্যন ধৰ্মী চিনেমা যাতে আগবঢ়াই দিব পাৰে, তেওঁ নিজৰ কামসমূহ যাতে অটুট ৰাখিব পাৰে। ধন্যবাদ।